ৱেলকাম টু এম্বিচন গ্ৰাউণ্ড অসম গভৰ্ণমেণ্টত যিকোনো পৰীক্ষাৰ বাবে গভৰ্ণমেণ্ট স্কীম আৰু ইয়জনা খুব এটা ইম্পৰ্টেণ্ট টপিক আৰু এই টপিকটো ইমান সৰু বুলি নাভাবিব বহুত ডাঙৰ টপিক হয় কিয়নো দুহেজাৰ বাইছলৈ ইমান স্কীমছ আৰু ইয়না আছে তাৰ হয়তো হিচাপ নাই আৰু যোৱা লাষ্ট এড ই আপোনালোকে গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ তাত কিন্তু ইয়োজনা আৰু স্কীমৰ পৰা দুটা প্ৰশ্ন আহিছে চ' এই টপিকটো আমি শ্বৰ্ট ভিডিঅ' চিৰিজত কাভাৰ কৰিম ত' শ্বৰ্ট ভিডিঅ' চিৰিজ কি কৰা হ'ব মাত্ৰ তিনটাকে স্কীম আৰু য়োজনৰ কথা আলোচনা কৰা হ'ব যিখিনি হয়তো আপোনালোকৰ খুব বেনিফিচিয়েল হ'ব আপোনালোকে খোজ কাঢ়ি আছে বা ক'ৰবাত কিবা কাম কৰি আছে ভিডিঅ'টো যাতে এক মিনিটৰ ভিতৰত পটককে চাই ল'ব পাৰে তাৰে আজি হৈছে পাৰ্ট ওৱান আৰু পাৰ্ট ওৱানৰ উজালা স্কীম লঞ্চ কৰা হৈছে ফাৰ্ষ্ট মেজাৰ পোন্ধৰ আৰু ইয়াৰ ফৰ অল ডেট মিনিমৰ অধীনত আপুনি চৰকাৰৰ পৰা এল ই ডি বাল্ব আপুনি কিনিব পাৰিব মাত্ৰ দহ টকা দি ঠিক আছে মাত্ৰ দহ টকা দি বা আপোনাৰ যদি ঘৰত পুৰণা বাল্ব আছে এই পুৰণা বাল্ব আপুনি চৰকাৰক এক্সেঞ্জ কৰি নতুন বাল্ব ল'ব পাৰে বেয়া বাল্ব আপুনি নতুনকে এক্সেঞ্জ কৰি ল'ব পাৰে যদি আপুনি কিনিব বিচাৰে মাত্ৰ দহ টকা দি আপুনি কিনিব পাৰে সমৃদ্ধি সমৃদ্ধি আৰু এই কৈছে আপোনাৰ কন্যা সন্তান যদি আছে আপোনাৰ কন্যা সন্তানৰ এক বছৰৰ পৰা দহ বছৰলৈকে ঠিক আছে আপুনি বেংকত পইচা জমা কৰিলে আপোনাৰ সন্তানৰ ভৱিষ্যত ঠিক আছে ভৱিষ্যত সুন্দৰ হৈ উঠিব এয়াই চৰকাৰৰ মেইন এম ডেট মিন এক বছৰৰ পৰা দহ বছৰলৈকে আপোনাৰ কন্য সন্তান বয়স যদি হৈ আছে তেন্তে আপুনি বেংকত আঢ়ৈশ টকাৰ পৰা বছৰত দেৰ লাখ টকালৈকে মেক্সিমাম আহ দেখ আৰু মিনিমাম হৈছে আঢ়ৈশ টকা আপুনি জমা কৰিব পাৰিব আৰু তাৰ এগেনষ্ট চৰকাৰে আপোনাক ছেভেন পইণ্ট ফাইভ পাৰ্চেণ্ট ইণ্টাৰেষ্টৰ পৰা এইট পাৰ্চেণ্ট ইণ্টাৰেষ্টলৈকে পে কৰিব যিখিনি হয়তো বেংকে নকৰে আৰু যদি আপুনি ইভেন ফিক্স ডিপজিট কৰে ইণ্টাৰেষ্ট আপুনি সুন্দৰ হোৱাৰ কাৰণে আপুনি যদি আছে তেন্তে আপুনি একাউণ্ট খুলিব পাৰিব আৰু এই টকা পোন্ধৰ বছৰলৈকে ৰাখিব আৰু উইড্ৰ কৰিব পাৰিব একৈছ বছৰ বয়সত ডেট মিন ছয় বছৰত আপুনি উইড্ৰ কৰিব নোৱাৰিব আপোনাৰ কন্যা সন্তানৰ পোন্ধৰ বছৰ যেতিয়ালৈকে হ'ব তেতিয়ালৈকে আপুনি পইচা ৰাখিব লাগিব আৰু একৈছ বছৰত গৈহে আপুনি উইডড্ৰ কৰিব পাৰিব ঠিক আছে ত' নেক্সট আছে অটল পেঞ্চন যোজনা অটল পেঞ্চ পেনশন যোজনার অধীনত ভারতের ব্যক্তিয়ে পেনশন লব পাৰে চাহে আপনি শ্রেণীর হোক বা মডারেট লেভেল বা হায়ার ক্লাস আপনি পেনশন লব পারব এই লঞ্চ করা হয়েছিল নয় মে দুই হাজার পনেরো তারিখে অপেন কৰিব পাৰিব একাউণ্ট আৰু পইচা ৰাখিব লাগিব আপোনাৰ ষাঠি বছৰলৈকে পিছত চৰকাৰে আপোনাক এক হাজাৰৰ পৰা পাঁচ হাজাৰলৈকে পেঞ্চন প্ৰভাইড কৰিব ইয়াৰে কাৰণে বিভিন্ন কেটেগৰী আছে যে বিয়াল্লিছ টকা ৰাখিলে আপুনি এক হাজাৰ টকা পেঞ্চন পাব বা আঢ়ৈশ টকা ৰাখিলে পাঁচ হাজাৰ টকা পাব সেই কেটেগৰী হিচাপত ত' আজি এই তিনিটা স্কীমৰ ইয়োজনাই লোৱা হৈছিলে ত' এইকেইটা আপোনালোকে ভালকে পঢ়িব তো আজিলৈ ইমানে নেক্সট ডে লগ পাম টিল দেন টাটা বাই বাই ধন্যবাদ নমস্কার